নুমলীগড়ৰ 37 নং ৰাষ্ট্ৰ ঘাইপথত ভয়ংকৰ পথ দুৰ্ঘটনা। থিতাতে নিহত এজন আৰু এজনৰ অৱস্থা অতি সংকটজনক। লকডাউনৰ মাজতে নুমলীগড়ত ভয়ংকৰ পথ দুৰ্ঘটনা। নুমলীগড়ৰ কমাৰগাঁও থানাৰ অন্তৰ্গত ৰাধাবাৰী গৰিয়াটিকা সমীপৰ 37 নং ৰাষ্ট্ৰ ঘাইপথত AS01BC5472 নম্বৰৰ মালবাহী ট্ৰাক আৰু AS01LC9022 নম্বৰৰ বলেও পিকআপ ভানৰ মুখামুখি সংঘৰ্ষ। দুৰ্ঘটনাত বলেও পিকআপ ভানখনৰ চালক বাবুল মেধি ঘটনাস্থলীতে মৃত্যু হয়। আনফালে আন এজনৰ অৱস্থা সংকটজনক। গুৰুতৰভাৱে আহত লোকজনক ততাতৈয়াকৈ গোলাঘাট কুশল কোঁৱৰ অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে। আমি পুনৰ জনাইছোঁ, নুমলীগড়ৰ 37 নং ৰাষ্ট্ৰ ঘাইপথত সংঘটিত হৈছে এক ভয়ংকৰ পথ দুৰ্ঘটনা। এই দুৰ্ঘটনাত থিতাতে নিহত হৈছে এজন যুৱক আৰু এজনৰ অৱস্থা অতি সংকটজনক। কমাৰগাঁও থানা অন্তৰ্গত গৰিয়াটিকা অঞ্চলত AS01C5472 এখন মালবাহী ট্ৰাক নুমলীগড় দিশৰ পৰা আহি থকা আৰু এখন বুলেৰ' পিকআপ এইটো বক্স বডি AS01LC9022 কিবা এটা আছিলে নম্বৰটো, গাড়ীখনৰ মুখামুখি সংঘৰ্ষ হয়। তাতে এজন মানুহ থিতাতে মৃত্যু হয়, তেওঁক আমি উলিয়াবলৈ চেষ্টা কৰি আছোঁ, কেৰেং আহি পাইছে ইতিমধ্যে, আৰু এজন গুৰুতৰভাৱে জখমভাৱে তেওঁক গোলাঘাট নুমলীগড়ৰ পৰা গৌতম বৰা, ৰিপোৰ্ট অসম টুডে'।